অৰ্ঘ্যত যি নৃসংহ উচ্চ কাৰ্যৰ হৈছিলে তাৰ লগত যিসকল লোক ছিৰিয়াছলি আহত হৈছিলে সেইসকল জি এম চি গুৱাহাটী মেডিকেল কলেজত আছে। আপোনালোকে দেখিছে যোৱাকালি প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা ৰাজীয়া নেতৃত্বত দেৱব্ৰত শইকীয়া চি এম পি এম পি এম এল এ সমন্বিত আমি কংগ্ৰেছ দলে কালি প্ৰথমে উপাধ্যক্ষৰ ওচৰলৈ আমি নিষ্পাৰ পত্ৰ দিছোঁ। তাৰপিছত আমি য'ত ঘটনাটো হৈছে সেই ঘটনাস্থলীলৈ গৈছোঁ। তাৰপিছত আপোনালোকৰ আহি আমি ৰাজ্যপালৰ ওচৰলৈ আহি এই লোকসকলে যাতে সুবিচাৰ পায় চৰকাৰৰ যি বিভ্ৰম উচিত কাৰ্য সেই কথাবিলাক আমি বুজাইছোঁ। আজি আমি আহি আমাৰ সভাপতি ভূপেন বৰা ডাঙৰীয়াই আমাৰ বিধায়কসকল আৰু আমাৰ প্ৰদেশ সভাপতি বৰ্তমানে যে যিসকল লোক জি এম চিত আহত হৈ পৰি আছে সেই লোকসকলক খবৰ ল'বৰ কাৰণে সেইকাৰণে আমি ইয়ালৈ আহিলোঁ। আমি দুজন পুলিচ বিষয়াৰ লগতে নজন আমাৰ চিভিলিয়ান ইয়াত আছে, এজন পুলিচ ৰিচাৰ্জ হৈছে। এই সকলোৰে আমি খবৰ লৈ প্ৰদেশ কংগ্ৰেছৰ ফালৰ পৰা আমি এতিয়া জানে যে আমি মহিষ্ণাত আছোঁ, আমাৰ চৰকাৰ নাই। তথাপি প্ৰদেশ কংগ্ৰেছৰ ফালৰ পৰা সামান্য সহায় পাইছোঁ। এই সময়খিনিত নিশ্চয়কৈ আমি ক'ব লাগিব যে এই সময়খিনিতো চৰকাৰে যিদৰে আত্মপূৰকভাৱে কথা বতৰা কৈ আছে, যিদৰে তেওঁলোকৰ ভাৱ ভংগী, স্বয়ং মুখ্যমন্ত্ৰীয়ে যেতিয়া পুৰণা কথা দুহাৰি উচতাই থাকে, সেইকাৰণে আমি কৈছোঁ যে দেৱমোদীৰ ওপৰত যিজন জঁপিয়াইছে মই ব্যক্তিগতভাৱে তেওঁক দোষাৰোপ কৰিব খোজা নাই। যিবিলাক কথা বতৰাৰ কাৰণে এনে যুৱকসকলৰ মূৰত বিধ্বংসী সোমাই গৈছে, সেই ৰোধটো আমি যদি নাইকিয়া কৰিব নোৱাৰোঁ তেতিয়া আমি যিমানেই আমি সমাজৰ সেৱা কৰাৰ কথা নকওঁ তেতিয়াও আমি সমাজখনত শান্তি ব্যৱস্থা কৰিব লাগিব। সকলোকে শান্তি কেৱল কেৱল এম এল এ বিধায়ক চৰকাৰ হ'বৰ কাৰণে সমাজখনত নিৰ্বাচিত উপায় যিদৰে এজন মৰি যোৱা মানুহৰ ওপৰত জঁপিয়াই জঁপিয়াই এই দেশক ওচৰত অসমক আজি অপমানিত লাঞ্ছিত কৰিছে, তাৰপিছতো যিদৰে আক্ৰোশমূলক কথা কৈছে সেই কথাবিলাক আমি গভীৰভাৱে আমি চাই নিন্দা কৰিছোঁ আৰু চৰকাৰক কৈছোঁ যে এই সময়খিনিত আপোনালোকে অকণমান হৃদয়বান থকা মানুহৰ হৃদয় কমি উঠিছে। সেই সময়খিনিত আপোনালোকে ঘৰ নাথাকিব, সেই অঞ্চলখিনিত খেতি নকৰিলেও কিছুদিন আপোনাৰ থাকিব, ইয়াতকৈ বেছি দখল কৰি চাহ জনজাতিসকলৰ লোক মানুহৰ বাগানৰ মালিক হৈছে, সেইবিলাকো আপোনালোকে বেদখল মুক্ত কৰক। এই সময়খিনিত কেৱল ৰাজনীতি কৰিবৰ কাৰণেই যিদৰে কথা বতৰাবিলাক হৈছিল সেই কথাবিলাক চিন্তনীয় হৈ গৈছে যে সমাজখন এনেদৰে আমি এৰি দিম নেকি। সেয়েহে আমি যিসকলে সংবিধান মানে, সংবিধানৰ শপত লয়, সংবিধান মানি চলে, যিবিলাক ধৰ্ম নিৰপেক্ষ গণতন্ত্ৰ লোক, যিসকল সংগঠন, সেই সময়খিনিত আমি সকলোকে একগোট হৈ এনেদৰে অন্যায় কাৰ্যৰ পৰা চৰকাৰে যাতে আঁতৰি থাকে তাৰ বাবে দাবী কৰিবৰ কাৰণে আমি